নমস্কাৰ ৰূপজ্যোতি ষ্টিপছিল আপোনাক স্বাগতম জনাইছোঁ। SSC JDত চাকৰি পাবলৈ হ'লে মেইন যিটো হৈছে এইটো মেডিকেল ফিটনেছ, আপুনি মেডিকেলি ফিট হ'ব লাগিব। আৰু মেডিকেলি ফিট হ'বলৈ হওঁতে যথেষ্ট প্ৰশ্ন আহি পৰিছে, নিজৰ দেহক লৈ যথেষ্ট লোকে প্ৰশ্ন কৰিছিল আৰু এই প্ৰশ্নবিলাকৰ আমি আজি উত্তৰ দিবলৈ চেষ্টা কৰিম। আৰু যিসকলে এবাৰ ফিজিকেল পাছ কৰিছে তেওঁলোকক আমি শুভেচ্ছা জনাইছোঁ। নেক্সট তেওঁলোকে মেডিকেল দিবলৈ যিহেতু পাব আৰু সেই মেডিকেলৰ কাৰণে কি কথা ধ্যান ৰাখিব লাগিব, যথেষ্ট প্ৰশ্ন আহিছে। তাৰপিছত আমি কেইটামান মূল মূল প্ৰশ্ন লৈছোঁ। প্ৰথম মেইন প্ৰশ্নৰ ভিতৰত দেখা গৈছে দাঁত আৰু মুখৰ সমস্যা। দাঁতৰ সমস্যাটো যথেষ্ট লোকৰ থাকে আৰু সৰুতে দাঁতৰ সমস্যা যথেষ্ট লোকৰ হয় যে দাঁতত পোকে খায়, দাঁত নাথাকে বা দাঁত বেছি পোকে খোৱাৰ পিছত দাঁত উঘালি দিয়ে, আৰু সেইবিলাকত কি কৰা যাব। তাৰপিছত আপোনালোকে আছে চকু, মোৰ 6x9 আছে, 6x6 যিহেতু চকু লাগে। তাৰপিছত দাদা মোৰ পৰ্দা ফটা আছে, কাণৰ পৰ্দা ফটা আছে, কালাৰ ভিজন, মেডিকেল কেতিয়া হ'ব এক্সপেক্ট, দাদা ফিজিকেল যাওঁতে ৱেটৰ কথা আছে। ৱেটৰ কথাটো কৈ দিওঁ, ৱেট যিটো আপোনাক লিখি দিছিলে আণ্ডাৰ বা অভাৰ, সেইটো আপোনালোকে মেইনটেইন কৰি যাব লাগিব। মেডিকেলৰ সময়ত আপোনাক কোনো ধৰণৰ মানে হেৰি কৰা নহ'ব, মাফি কৰা নহ'ব, যে আপোনাক যিটো ৱেট মেইনটেইন কৰি যাব দিছিলে, যদি আপোনাৰ 66 kg আছিলে আপোনাক যদি 62 কেজি কৰি নিব দিছে তেন্তে আপুনি 62 কেজি কৰি নিয়ক, আৰু তেতিয়াও যদি আপুনি নিব নোৱাৰে তেন্তে আপোনাক ৰিমেডিকেল দিব। তাৰপিছত দাঁতৰ দাঁত পোকে খোৱা কথাটো কৈছোঁ মই, সোঁহাতৰ অনামিকা আঙুলিটো অলপ বেকা আছে, দাদা মোৰ হাতৰ আঙুলি অলপ কটা আছে, কিবা হ'ব নেকি? কটা দাগ থাকিলে একো নহয়, যদি টেটু কথা টেটু যদি উঠাই দিয়া পিছত অকণমান দাগ থাকে, অকণমান দাগ থাকিলে একো নহয়, বেছি যদি দাগ থাকে আপোনালোকে নাইকিয়া কৰিবলৈ চেষ্টা কৰিব, যিমান পাৰে নাইকিয়া কৰিবলৈ চেষ্টা কৰিব। এইটো ডক্টৰৰ ওপৰত ডিপেণ্ড কৰিব। দাদা মোৰ আগৰ ভেড়া দাঁত এটা কিছুমানৰ বেৰিয়া দাঁত গজে, মানে ডাবল দাঁত গজে, ডাবল দাঁত থাকিলে একো নহয়, এনেকুৱা প্ৰব্লেম নাই। চাইনিছৰ প্ৰব্লেম, চাইনিছৰ প্ৰব্লেম থাকিলে যিমান পাৰে আপোনালোকে ঠিক কৰিব চেষ্টা কৰিব। আৰু যদি কাৰোবাৰ DNS প্ৰব্লেম থাকে, নাকৰ হাৰ্ডি বাঢ়ি থাকে, কিবা থাকে, এইবিলাক অপাৰেশ্যন কৰিব পৰা যায়, সেই অপাৰেশ্যন কৰি আপুনি ঠিক কৰি ল'ব। তাৰপিছত টিথ দুটা ৰিমুভ কৰা আছিলে, ৰিমুভ কৰা আছে যদি আপুনি আকৌ লগাই ল'ব পাৰে, সেই দাঁতকেইটা আপোনালোকে লগাই ল'ব, যাতে পিছত যাতে ডক্টৰজনে পটককৈ ধৰিব নোৱাৰে বা ধৰিব পাৰিলেও যদি আপোনাৰ দাঁত আছে বুলি তেওঁ ভাবি লয় যে লগাই লোৱা দাঁত যিহেতু আছে। আৰু বেছি খালী কৰি নাৰাখিব, দুটা যদি দাঁত খালী কৰি ৰাখে যথেষ্ট খালী খালী লাগি যাব মুখখন দেখাৰ লগে লগে, সেইটো কাৰণে সেইটো পাৰিলে আপোনালোকে ফিল আপ কৰি লওক, ফিল আপ কৰি ল'লে কোনো ধৰণৰ অসুবিধা নহয়। দাদা স্ক্ৰেচ মাৰ্ক আছে, এইটো কৈছোঁ মই, স্ক্ৰেচ মাৰ্ক থাকিলে কোনো ধৰণৰ প্ৰব্লেম নহয়, খালী বেছি মানে স্থায়ী দাগ হ'ব নালাগে, স্থায়ী দাগ হ'লে তেওঁলোকে ভালকৈ চেক কৰিব যে এইটো দাগ কিহৰ কাৰণে হৈছে। আৰু ৰিমেডিকেলৰ কাৰণে কিমান টাইম দিয়ে, টাইমৰ কথা ক'বলৈ যাতে 2-3 মাহৰ সময় দিব, কেতিয়াবা হয়তো আপোনাৰ 1 মাহৰ পিছতো মাতিব পাৰে। দাদা মোৰ জেনেৰেল ডিষ্ট্ৰিক্ট ছাৰ, মোৰ পাইলছৰ প্ৰব্লেম, পাইলছৰ যদি কাৰোবাৰ প্ৰব্লেম আছে, 1 বছৰৰ পৰা হৈ আছে বা অপাৰেশ্যন যদি আপোনালোকে কৰিলে তেনে কোনো ধৰণৰ অসুবিধা নাই, আৰু যদি এতিয়ালৈকে আপোনালোকে অপাৰেশ্যনো কৰা নাই তেন্তে কৰি লওক, এতিয়াও যিহেতু সময় আছে, সেই সময়খিনিৰ ভিতৰত আপোনাৰ ঠিক হৈ যাওক যাতে আপোনাৰ ৰিমেডিকেল পাবলগীয়া নহয়। এনেকুৱা প্ৰব্লেম থাকিলে আপোনাক ডিৰেক্টলি ৰিমেডিকেল দিব, আপোনাক কোনো কাৰণতে পাছ কৰাই নিদিয়ে। ব্লাড টেষ্টত ক'বলৈ যাওঁতে ব্লাড টেষ্টত মেইন আপোনাৰ হিমগ্ল'বিনটো চেক কৰে, হিমগ্ল'বিনৰ পাৰ্চেণ্টেজ আপোনাৰ ঠিকে আছেনে নাই, আৰু তাৰপিছত বাকী তেজৰ লগত যিখিনি জড়িত আছে গোটেইখিনি চেক কৰিব, আপোনাৰ হোৱাইট ব্লাড চেল বা RBC WBC সেই গোটেইখিনি চেক কৰিব। তাৰপিছত আপোনালোকে গম পাব যে তেজত যদি কিবা বেমাৰ আছে, হিমগ্ল'বিনৰ পৰিমাণ কম আছে, মেইনলি হিমগ্ল'বিনটো চাই, হিমগ্ল'বিনৰ পৰিমাণ কম থাকিলে তেওঁ ৰিমেডিকেল দিয়া দেখা যায়, আৰু পিছত তেওঁ আকৌ হিমগ্ল'বিন থকা বস্তু খায় বা তেজত কেনেকৈ হিমগ্ল'বিন বঢ়াব লাগে সেনেকুৱা ধৰণৰ বস্তু খায়, পিছত আকৌ তেওঁ ৰিমেডিকেলৰ কাৰণে যাব লাগিব। দাদা কালাৰ ব্লাইণ্ডনেছ বেমাৰটো একেবাৰে ঠিক হোৱা বেমাৰ নহয়, এইটো আপোনালোকে প্ৰেক্টিছ কৰিব লাগিব, যিবিলাক প্ৰেক্টিছ ছেট থাকে, কিতাপ থাকে, সেইবিলাকত আপোনাৰ নিজকে চেক কৰিব পাৰে। দাদা প্লিজ ক'ব ৰিং ৱাৰ্ম থাকিলে আপোনাক ডিৰেক্টলি ৰিমেডিকেল দিব, কোনো কাৰণে পাছ কৰাই নিদিয়ে, এইটো যিহেতু এটা খুচুৰা বেমাৰ, সেইটো আপোনালোকে আগতীয়াকৈ ঠিক কৰি ল'ব লাগিব। দাদা প্লিজ ফিলিং কৰিলে মাৰ্কটো পায়নে নাপায়, দাঁত যদি আপুনি ফিল আপ কৰে তেন্তে কোনো অসুবিধা নহয়, 2-3-4 দাঁতলৈকে হয়তো ফিল আপ কৰিলে ইমান প্ৰব্লেম নহয়, সেইটো ডক্টৰৰ ওপৰত ডিপেণ্ড কৰিব। নকনি প্ৰব্লেম আছে আপোনাৰ প্ৰেক্টিচ কৰক, আঁঠুত আপোনালোকে মাজত গাৰু দি শুৱক, আৰু যিবিলাক এক্সাৰচাইজ আছে আমি আগতে ভিডিঅ' বনাই ৰাখিছোঁ, সেই এক্সাৰচাইজবিলাক আপোনালোকে কৰি আপোনাৰ যিটো নকনি প্ৰব্লেম সেইটো ঠিক কৰিব পাৰে। দাদা মেৰি দাঁত 1 RCT কিয় আহে আৰু ছাৰ ফিলিং কিয় আহে, 4টা ফিলিং কৰিছে, 1 RCT কৰিছে, এইটো ৰুট কেনেল ট্ৰিটমেণ্ট বুলি কয়, সেইটো যদি আপোনালোকে কৰি ৰাখিছে তেন্তে হয়তো ডক্টৰজনৰ ওপৰত ডিপেণ্ড কৰিব, যদি আপোনাক পাছ কৰাই দিয়ে নহ'লে আপোনাক ৰিমেডিকেল দিব। ৰিমেডিকেলৰ সংখ্যা পাছ কৰাৰ সংখ্যা বেছি, আপোনাৰ ৰিমেডিকেল নিশ্চয়কৈ পাছ হ'ব পাৰিব। আৰু কাণৰ পৰ্দা যিসকলে ফটা আছে সেইটো ডক্টৰজনৰ ওপৰত ডিপেণ্ড কৰিব, তেওঁ ডিৰেক্টলি ৰিমেডিকেল দিব পাৰে, নাইবা কেতিয়াবা কোনো ডক্টৰে আপোনাক ৰিকমেণ্ড কৰিব যে ক'ত গৈ আপোনালোকে ঠিক কৰি ল'ব পাৰিব, বা কাণৰ পৰ্দা এবাৰ ফটাৰ পিছত যিটো ঠিক কৰিব নোৱাৰি তেওঁৰ কাৰণে কিবা হয়তো তেওঁ উপদেশ দিব পাৰে, সেইটো পিছত গম পাব যেতিয়া ৰিমেডিকেল আপোনাক দিব, ৰিমেডিকেলত আপোনালোকে যেতিয়া ডক্টৰক দেখাব যাব তেতিয়া আপোনালোকে গম পাব। তাৰপিছত ভৰিৰ কথাটো মই ক'লোঁ, যিসকলৰ ফ্লেট ফুট আছে তেওঁলোকে প্ৰেক্টিচ কৰক, এনেকুৱা ধৰণৰ কিছুমান জোতা পোৱা যায় যিটো মাছটো ওখোৱা থাকে, সেনেকুৱা ধৰণৰ জোতা পিনি আপোনালোকে নিজৰ ফ্লেট ফুটটো নৰ্মেল কৰিব পাৰে, আৰু যথেষ্ট এক্সাৰচাইজ আছে, সেই এক্সাৰচাইজবিলাক ফ'ল' কৰিও আপোনালোকে এনেকুৱা ধৰণৰ কৰিব পাৰে। আৰু নাকৰ সমস্যাটো কথা কৈছে মই, নাকৰ যিটো হাৰ্ডিডাল বেকা থাকে বা হাৰ্ডিডাল অকণ বাঢ়ি যায়, মাংস বাঢ়ি থাকে, সেইবিলাক আপোনালোকে অপাৰেশ্যন কৰি ঠিক কৰি ল'ব। আৰু কাৰোবাৰ যদি নকনি প্ৰব্লেম আছে মই কৈছোঁ, মাজত গাৰু দি শুৱা এক্সাৰচাইজ আছে, এক্সাৰচাইজবিলাক কৰিব, আৰু এনেকুৱা যদি নৰ্মেল আপোনাৰ ভৰি আছে তেনে কোনো ধৰণৰ অসুবিধা নাই, আৰু যিসকলে এইটো প্ৰব্লেম আছে আপোনালোকে কৰিব, এইটো কৈছোঁ ডিভিয়েটেড নছল ছিষ্টেম, মানে
DNS এই DNS প্ৰবলেম যেকলৰ থাকে এটো অপারেশন কৰি ঠিক কৰিব পৰা যায় এতিয়া সময় আছে আপোনালোকে ঠিক কৰি লওক পিছত আপোনাক রিমেডিকেল ডাইৰেক্টলি দি দিব ডক্টৰজনে কোনো কাৰণে আপোনাক পাস কৰাই নিদিয়ে DNS ৰ যেটো প্ৰবলেম থাকে আৰু পাইলছৰ কথাটো মই কলোৱে কিছমান ইনার আউটাৰ দুটা প্ৰবলেম থাকে এটা হয় ভিতৰত হয় এটা বাহিৰত হয় ইনার বা আউটাৰ হওক দুইটাই আপোনাক চেক কৰিব আৰু ডক্টৰজনে খুব ধুনীয়াকৈ আপোনাক ধৰা পেলাব পাৰিব এই বেমাৰটো বা এই বেমাৰটো আপোনালোকে লুকুৱাই ৰাখিব নোৱাৰে ডক্টৰজনৰ পৰা ডক্টৰজনে দেখাৰ লগে লগে আপোনাক ডাইৰেক্টলি রিমেডিকেল দিব কোনো কথা দেও নাপাতে আৰু এই বেমাৰটো যেটো সোনকালে ভাল নহয় এখানে অপারেশন কৰি ল'লে ভাল যেকলৰ যদি বহুত দিনৰ পৰা হৈ আছে আপোনালোকে অপারেশন কৰি ঠিক কৰি লওক যাতে কোনো ধৰণৰ অসুবিধা নহওক আপোনালোকে ফিছত মেডিকেল ফিট হ'ব পাৰে আৰু মেডিকেল ফিট হ'লে চাকৰি পালে এনেকুৱা নহয় যে আপোনালোকে এইটো বেমাৰটো লৈ থাকিব পাৰিব যেতিয়া ট্ৰেইনিং ষ্টাৰ্ট হ'ব ট্ৰেইনিং যেতিয়া হ'ব আপোনালোকে গম পাব যে কিমান কষ্ট কৰিব লগা হয় ট্ৰেইনিঙত যদি আপোনালোকে আগতীয়াকৈ ঠিক কৰি নলয় তেন্তে নিজৰে আপোনাৰ নিজৰে অসুবিধা হ'ব সেইটো কাৰণে যিমান পাৰে আগতীয়াকৈ ঠিক কৰি ল'ব আৰু নকনি প্ৰব্লেমটো ঠিক হৈ যায় যদি আপোনাৰ এক্সাৰচাইজ বৰ্তমান কৰি আছে নকনিটো আপোনালোকে ঠিক কৰি ল'ব পাৰিব আৰু এই বেমাৰটো মই ক'লোৱে পাইলছৰ বেমাৰ আপোনালোকে যদি বেছি ভুগি আছে তেন্তে অপাৰেশ্যন কৰি লওক কোনো কাৰণতে আপোনালোকে ৰিস্ক নল'ব আৰু এই নৰ্মেল এইটো ফ্লেট ফুড আপোনালোকে এক্সাৰচাইজ কৰি নিজকে ঠিক কৰি ল'ব পাৰে আৰু বাকী আমি নেক্সট আপোনাৰ যদি ইয়াৰ পিছতো কিবা প্ৰব্লেম ৰৈ গৈছে আমাক যদি আপোনালোকে জনোৱা নাই তেন্তে জনাওক আৰু সৰু সুৰা দাগ থাকিলে সৰু সুৰা কিবা থাকিলে একো প্ৰব্লেম নাই আৰু যদি হাতৰ বেণ্ড থাকিলে তেওঁলোকে স্কেল দি জুখিব কিবা এটা এংগুললৈকে তেওঁলোকৰ থাকে সেই এংগুলটোলৈকে তেওঁলোকক পাছ কৰাই দিয়ে আৰু যিটো ডিষ্টেঞ্চ আপোনাক চেক কৰিব ডিষ্টেঞ্চ এনেকুৱা এখন বৰ্ডত আপোনাক চেক কৰিব আপোনাক পঢ়িব দিব 6x6 আৰু 6x9 আপোনাক চেক কৰিব যদি 6x6 থাকে তেন্তে আপুনি এবাৰতে পাছ কৰিব 6x9 থাকিলে ৰিমেডিকেল দিয়াৰ সম্ভাৱনা থাকে সেইটো কাৰণে যিমান পাৰে আপোনালোকে আগতীয়াকৈ চেক কৰি ল'ব আৰু আজিৰ ভিতৰত মানে নেক্সট ভিডিঅ'খন অকণমান অপেক্ষা কৰক আপোনাৰ প্ৰশ্নবিলাক কমেণ্ট কৰক আমি নেক্সট ভিডিঅ' আপোনাক জনাই দিম ধন্যবাদ।